নমস্কাৰ বন্ধুসকল, মই হিৰো আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ এই চেনেল ডিটেইল বন্ধুলৈকে। বন্ধুসকল, 25 মে'ৰ দিনাখন ৰিয়েলমিয়ে ভাৰতত প্ৰথমবাৰৰ বাবে দুটা স্মাৰ্ট টিভি লঞ্চ কৰিছে। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আমি স্মাৰ্ট টিভি দুটাৰে কথা পাতিম, স্পেচিফিকেশ্যন চাম, দাম চাম আৰু কথা পাতিম যে ইমান দামত এইকেইটা স্মাৰ্ট টিভি কিনাটো এটা ভাল অপশ্যন হ'ব নে নহ'ব তাৰ বিষয়ে। বন্ধুসকল, প্ৰথমতে যদি আমি স্মাৰ্ট টিভি দুটাক চাওঁ, সঁচাকৈ বহুতেই ধুনীয়া ধৰণৰ লেছ বেজেলছ থকা ধুনীয়া ধৰণৰ স্মাৰ্ট টিভি হয় এই দুটা। ইয়াৰে প্ৰথমটো হ'ল 32 ইঞ্চৰ HD ৰেডি টিভি, য'ত আপোনালোকে 1366/768 পিক্সেলৰ ৰিজলিউশ্যন পাব। আনটো হ'ল 43 ইঞ্চৰ ফুল HD টিভি, যিটোত আপোনালোকে 1920/1080 পিক্সেলৰ ৰিজলিউশ্যন পাব। স্ক্ৰীন চাইজ আৰু স্ক্ৰীন ৰিজলিউশ্যনক বাদে বাকী সকলোবোৰ স্পেচিফিকেশ্যন দুটা টিভিতে একেই। যিহেতু এটা টিভি হয়, আমি প্ৰথমতে ভিডিঅ' ভিউইং এক্সপিৰিয়েঞ্চৰ কথা ক'ম। ভিডিঅ' ভিউইং এক্সপিৰিয়েঞ্চ ভাল হ'বৰ কাৰণে আমাক লাগে ভাল ব্ৰাইটনেছ। ইয়াতে 400 নিটছৰ পিক ব্ৰাইটনেছ পাব, কণ্ট্ৰাষ্টটো ধুনীয়া ধৰণৰ পাব, লগতে 178 ডিগ্ৰীৰ ভিউইং এংগল পাব। মানে আপোনাৰ প্ৰিয় অনুষ্ঠানটো আপুনি টিভিৰ সন্মুখত বহি চাওক বা কাষৰ সোফাখনত বহি চাওক, ধুনীয়া ধৰণৰ ভিউইং এক্সপিৰিয়েঞ্চ আপোনাৰ হ'ব। অডিঅ'ও ভাল লাগে, ভাল টিভি এক্সপিৰিয়েঞ্চ এটাৰ কাৰণে 24 ৱাটৰ অডিঅ' পাব, 4খন স্পীকাৰ আছে আৰু এই টিভিটোৱে ডলবি সাৰাউণ্ড সাউণ্ডকো ছাপোৰ্ট কৰে। ভিডিঅ' কোৱালিটি আৰু অডিঅ' কোৱালিটি আপুনি সঁচাকৈয়ে ধুনীয়া ধৰণৰ পাব। ইণ্টাৰনেলছৰ যদি কথা কওঁ, এণ্ড্ৰইড টিভি 9 আছে, মানে গুগল প্লে ষ্ট'ৰত টিভিৰ কাৰণে চলিব পৰা 5000তকৈ বেছি এপ্লিকেশ্যন আছে হয়তো, যিসমূহ আপোনালোকে ডাউনলোড কৰিব পাৰিব আৰু টিভিটোত চলাব পাৰিব। প্ৰচেছৰ যদি কথা কওঁ, MediaTek MSD6683 প্ৰচেছৰটো ব্যৱহাৰ কৰা হৈছে, যিটো এটা কোৱাড ক'ৰ প্ৰচেছৰ হয়, 64 বিটত চলা এটা কোৱাড ক'ৰ প্ৰচেছৰ হয় আৰু ওৱান অফ দ্য বেষ্ট প্ৰচেছৰ হয় টিভিৰ কাৰণে। লগতে মালি 470 GPUটোও ইয়াতে লগোৱা হৈছে। 1GB ৰেম পাব, 8GB ষ্ট'ৰেজ পাব। 1GB ৰেম আৰু 8GB ষ্ট'ৰেজ ছাফিচিয়েণ্ট হয় এটা স্মাৰ্ট টিভিৰ কাৰণে। আমি যদি কথা কওঁ, যিহেতু এটা স্মাৰ্ট টিভি, আমি যদি স্মাৰ্ট অপশ্যনসমূহৰ কথা কওঁ, গুগল এছিষ্টেঞ্চ পাব, লগতে ক্ৰোমকাষ্ট পাব, যিটোক আমি স্ক্ৰীণ মিৰৰিং বুলিও কওঁ। মানে আমি মোবাইলত চলাই থকা ভিডিঅ'টো আমি টিভিটোত আৰামছে চলাব পাৰিম। যদি কানেক্টিভিটি অপশ্যনছৰ কথা কওঁ, ৱাইফাই আৰু ব্লুটুথ 5.0 পাব। যদি কানেক্টিভিটি পৰ্টৰ কথা কওঁ, 4টা HDMI পাব, 2টা USB শ্লট পাব, এটা AV শ্লট পাব, এটা লেন শ্লট পাব, এটা অডিঅ' আউটপুট পাব আৰু এটা এণ্টেনা শ্লট পাব। সঁচাকৈয়ে ধুনীয়া ধৰণৰ স্মাৰ্ট টিভি হয়। দামটো যদি কথা কওঁ, 32 ইঞ্চৰ যিটো HD ৰেডি টিভি আছিল, সেইটোৰ দাম ৰখা হৈছে 12,999, মানে 13,000 টকা, আৰু 43 ইঞ্চৰ যিটো ফুল HD টিভি আছিল, সেইটোৰ দাম ৰখা হৈছে 21,999, মানে 22,000 টকা, 1 টকা এটা কম। 2 জুনৰ দিনা ফ্লিপকাৰ্টত 12টা বজাত চেল লাগিব, আপুনি কিনিব পাৰে যদি আপোনাৰ ভাল লাগিছে। ঠিক তেনেদৰে realme.comতো সেই একে সময়তে চেল লাগিব, আপুনি যদি বিচাৰে কিনিব পাৰে। তলত ডেছক্ৰিপশ্যন মই লিংকটো দি দিম, আপোনালোকে যদি কিনিব বিচাৰে কিনিব পাৰে। এতিয়া যদি কথাটো কোৱা হয় যে এই স্মাৰ্ট টিভি দুটা কিনা ভাল অপশ্যন হ'ব নে নহ'ব, এই স্মাৰ্ট টিভি দুটা লঞ্চ কৰা হৈছে MI টিভি আৰু VU প্লেৰ অপজিটত। যিহেতু ৰিয়েলমিয়ে প্ৰথমবাৰৰ বাবে টিভিৰ মাৰ্কেটখনত এণ্টাৰ কৰিছে, তেওঁলোকে চেষ্টা কৰিছে যাতে তেওঁলোকে ধুনীয়া ধৰণৰ স্পেচিফিকেশ্যন একেবাৰে ধুনীয়া ধৰণৰ প্ৰাইজত দিব পাৰে। সেয়েহে এই টিভি দুটাত যিটো দাম ৰখা হৈছে, সকলোতকৈ ধুনীয়া ধৰণৰ স্পেচিফিকেশ্যন আপুনি সকলোতকৈ ধুনীয়া ধৰণৰ প্ৰাইজত পাবলৈ গৈ আছে। সেয়েহে যদি আপুনি এটা স্মাৰ্ট টিভি কিনিম বুলি ভাবিছিলে, যদি এটা ট্ৰাষ্টেড ব্ৰেণ্ডৰ পৰা কিনিম বুলি ভাবিছিলে আৰু এটা যদি ধুনীয়া প্ৰাইজত কিনিম বুলি ভাবিছিলে, তেনেহ'লে ৰিয়েলমি স্মাৰ্ট টিভি দুটা আপোনালোকে কিনিব পাৰে। কিছুদিন যদি ৰখে, ৰিয়েলমিৰ মতে অফলাইনতো এই টিভিকেইটা আপোনালোকে পাই যাব। বন্ধুসকল, যি কি নহওক, আপোনালোকে মোক জনাওক যে ৰিয়েলমি টিভি দুটা আপোনালোকে কেনেকুৱা পালে, আপোনালোকে ৰিয়েলমি টিভি দুটা কিনাটো ছাপোৰ্ট কৰে নে নকৰে। ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, নিজৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব। ভিডিঅ'টো যদি চাই আছে ফেচবুকত, আমাৰ পেজটো লাইক কৰি ল'ব। ভিডিঅ'টো যদি চাই আছে ইউটিউবত, তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি সেই বেল আইকনটো দবাই দিব, যাতে আমাৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। বন্ধুসকল, আজিৰ বাবে ধন্যবাদ। জয় অসম।